সকলকে নমস্কাৰ জনাইছোঁ আৰু নতুন এটা ভিডিঅ'লৈ সকলকে স্বাগতম জনাইছোঁ। আজি মই আলোচনা কৰিবলৈ লৈছোঁ হায়াৰ ছেকেণ্ডেৰী ছেকেণ্ড ইয়েৰ বিশেষকৈ ফাইনেল পৰীক্ষাত কোনবিলাক ব্যাকৰণৰ প্ৰশ্ন আহে আৰু 2018 চনৰ পৰা 2024 চনলৈকে সাধাৰণতে কোনবিলাক ব্যাকৰণৰ প্ৰশ্ন বিশেষকৈ দেখিবলৈ পোৱা গৈছিল, সেই সকলোবিলাক প্ৰশ্ন মই এই ভিডিঅ'টোত আলোচনা কৰিবলৈ চেষ্টা কৰিম। তেন্তে পলম নকৰোঁ, আমি আৰম্ভ কৰোঁ। বিশেষকৈ পাঠ্যপুথিৰ তিনিটা বিষয়ে ব্যাকৰণ আলোচনা কৰিবলৈ দিছে। প্ৰথমটো হৈছে বিভক্তি, দ্বিতীয়টো হৈছে পত্য আৰু তৃতীয়টো হৈছে জতুৱা ঠাঁচ। আমি ওৱান বাই ওৱান আলোচনা কৰিম, কিন্তু তাৰ আগতে আমি 2018 চনৰ পৰা 2024 চনলৈকে ফাইনেল পৰীক্ষাত সাধাৰণতে ব্যাকৰণৰ কেনেকুৱা ধৰণৰ প্ৰশ্নবিলাক আহিছিল তাৰ বিষয়ে প্ৰথমতে আমি চাই লওঁ, তাৰপাছত আমি ওৱান বাই ওৱান আলোচনা কৰিম। আৰু আলোচনাৰ মাজত আমি যিবিলাক প্ৰশ্ন দেখাই যাম সেই প্ৰশ্নবিলাক আপোনালোকে ভিডিঅ'টোত আছেনে নাই তেতিয়া অনুমান কৰিব পাৰিব। মই প্ৰথম 2018 চনৰ ফাইনেল পৰীক্ষাত অহা পেপাৰখনৰ যিখিনি ব্যাকৰণৰ প্ৰশ্নখিনি দেখাব বিচাৰিছোঁ। ইয়াত দেখিছে ক্ৰিয়া বিভক্তি কাক বোলে, পুৰুষ অনুযায়ী উদাহৰণ সহ ক্ৰিয়া বিভক্তিৰ প্ৰয়োগ দেখুৱা বুলি কৈছে, অথবা সম্বন্ধবাচক বিশেষ্য পুৰুষবাচক বিভক্তি কাক বোলে, অসমীয়া ভাষাৰ এই বিভক্তিবোৰৰ প্ৰয়োগ দেখুৱা বুলি কৈছে। নেক্সট প্ৰশ্নটো 13 নম্বৰ প্ৰশ্নটো, যিকোনো 5টা শব্দৰ পত্য ভাঙি শব্দবোৰৰ কি পত্য যোগ হৈছে লিখা। আমি গোটেইকেইখন পেপাৰত দেখিবলৈ পাইছোঁ যে এই প্ৰশ্নটো 13 নম্বৰ প্ৰশ্নটো আৰু 14 নম্বৰ প্ৰশ্নটো প্ৰায় একেই আহে, মানে 5টা শব্দৰ পত্য ভাঙি আৰু কি পত্য যোগ হৈছে লিখিবলৈ আহে। তাৰ উপৰিও জতুৱা ঠাঁচবোৰৰ অৰ্থ লিখি একোটাকৈ বাক্য ৰচনা কৰিবলৈ একেধৰণে ডিজাইনটো একেধৰণে আহে প্ৰশ্ন পেপাৰবিলাকত। কিন্তু এই যিটো ক্ৰিয়া বিভক্তি, বিভক্তিৰ প্ৰশ্নকেইটা অলপ বা পত্ৰৰ প্ৰশ্নকেইটা অলপ বেলেগকৈ অহা দেখিবলৈ পোৱা যায়। নেক্সট 19 নম্বৰ পেপাৰখনতো দেখিবলৈ পাইছোঁ যে আমি একেধৰণে প্ৰশ্নবিলাক আহিছে। ইয়াত কৃতপত্য আৰু তদ্ধিতপত্য কাক বোলে বুলি আহিছে, দুয়োটাৰে মাজৰ মূল পাৰ্থক্য ক'ত আৰু উদাহৰণৰ বুজাই লিখা। শব্দ বিভক্তি আৰু কাৰক বিভক্তি বুলিলে কি বুজা, অসমীয়া ভাষাৰ শব্দ বিভক্তিসমূহৰ এখন তালিকা যুগুত কৰা। ঠিক তেনেকৈ 13 নম্বৰটো আৰু 14 নম্বৰটো প্ৰায় একেই দেখিবলৈ পোৱা গৈছে। যিকোনো পত্য ভাঙি তাৰ কি পত্য যোগ হৈছে লিখা বুলি আহিছে। তাৰ উপৰিও জতুৱা ঠাঁচবোৰ অৰ্থ লিখি বাক্য ৰচনা কৰিব আহিছে, একেধৰণে প্ৰশ্নবিলাক আহিছে। ঠিক তেনেকৈ 20 চনতো আমি দেখিবলৈ পাইছোঁ যে 20 চনত দেখিবলৈ পাইছোঁ যে বিভক্তিৰ সংজ্ঞা আৰু প্ৰকাৰ, অসমীয়া শব্দ বিভক্তি, পত্যৰ সংজ্ঞা আৰু ইয়াৰ শ্ৰেণী বিভাগ, তদ্ধিত পত্য সংজ্ঞা আৰু উদাহৰণ। তাৰ উপৰিও 13 নম্বৰটো একেধৰণে আহিছে, পত্য ভাঙি কি পত্য যোগ হৈছে লিখা বুলিয়ে আহিছে, আৰু জতুৱা ঠাঁচবিলাকৰ অৰ্থ লিখি বাক্য ৰচনা কৰিবলৈ আহিছে, একেধৰণে আহিছে। তাৰ পাছতে 2022 চনৰ পেপাৰখনতো আমি যদি চাওঁ তেনেহ'লে একেধৰণে দেখিবলৈ পাম প্ৰশ্নবিলাকৰ। বিভক্তি কাক বোলে আহিছে, ইয়াত অসমীয়া ভাষাত বিভক্তি প্ৰধানত কেই প্ৰকাৰৰ, তদ্ধিত পত্য কাক বোলে, উদাহৰণ দিয়া, জতুৱা ঠাঁচ বুলিলে কি বুজা, জতুৱা ঠাঁচৰ দুই ধৰণৰ পত্য কি কি, তাৰ উপৰিও কি পত্য যোগ হৈছে, পত্য ভাঙি কি পত্য যোগ হৈছে লিখা বুলি আহিছে। তাৰ উপৰিও জতুৱা ঠাঁচবিলাকৰ অৰ্থ লিখি একোটাকৈ বাক্য ৰচনা কৰাটো একেধৰণে অহা দেখিবলৈ পোৱা গৈছে। নেক্সট আমি এতিয়া চাওঁ 2023 চনৰ পেপাৰখন। 2023 চনৰ পেপাৰখনো আমি যদি চাওঁ তেনেহ'লে আমি একেধৰণে প্ৰশ্নবিলাক দেখিবলৈ পাওঁ। শব্দ বিভক্তি কাক বোলে, অসমীয়া ভাষাত 7বিধ শব্দ বিভক্তি কি কি, পত্য কাক বোলে, তদ্ধিত পত্য সংজ্ঞাসহ উদাহৰণ দিয়া। নেক্সট কুৱেশ্যন, জতুৱা ঠাঁচ বুলিলে কি বুজা, চকু বিশেষ্য পদৰ বিশেষ অৰ্থত ব্যৱহাৰ হোৱা দুটা জতুৱা প্ৰয়োগ কৰা উল্লেখ কৰা। আজিকালি এই বস্তুটো বেছিকৈ অহা দেখিবলৈ পোৱা গৈছে, চকু বিশেষ্য পদৰ বিশেষ তেনেকুৱা ধৰণৰকৈ আহে, অৰ্থাৎ মানুহৰ অংগ পতংগক লৈ বস্তুবিলাক জতুৱা ঠাঁচ বনাবলৈ আহে। তাৰ উপৰিও 13 নম্বৰটো একেধৰণে আহিছে, পত্য ভাঙি কি পত্য যোগ হৈছে লিখা বুলিয়ে আহিছে, আৰু 14 নম্বৰটো ঠিক একেধৰণে আহিছে যে জতুৱা ঠাঁচবিলাকৰ অৰ্থ লিখি একোটাকৈ বাক্য ৰচনা কৰা বুলিয়ে আহিছে। 2024 চনৰ পেপাৰখন যদি আমি চাওঁ তেনেহ'লে 2024 চনৰ পেপাৰখনত কেনেকুৱা ধৰণৰ প্ৰশ্নবিলাক আহিছে ব্যাকৰণৰ যদি আমি চাওঁ তেনেহ'লে ইয়াত দেখিবলৈ পাইছোঁ যে ধাতুৰ পিছত যোগ হোৱা পত্য কি বোলে 4টা উদাহৰণ ভাঙি দেখুৱা বুলি কৈছে। বিভক্তি কাক বোলে, বিভক্তিৰ শ্ৰেণী বিভাজন কৰি দেখুৱা। মানৱ শৰীৰৰ অংগ বুজোৱা 3টা ভিন্ন জতুৱা ঠাঁচৰ প্ৰয়োগ লিখা। মই কৈছিলোঁ নহয় আজিকালি প্ৰশ্নবিলাক এনেকৈ জতুৱা ঠাঁচৰ পৰা অহা দেখিবলৈ পোৱা গৈছে। 11 নম্বৰ প্ৰশ্নটো ইয়াতো এনেকৈ দেখিবলৈ পাইছোঁ যে মানুহৰ শৰীৰৰ অংগ বুজোৱা বা মানৱ শৰীৰৰ অংগ বুজোৱা 3টা ভিন্ন জতুৱা ঠাঁচৰ প্ৰয়োগ লিখা বুলি কৈছে। ঠিক 13 নম্বৰ প্ৰশ্নটো একেধৰণে আহিছে, পত্য ভাঙি কি পত্য যোগ হৈছে লিখা বুলিয়ে কৈছে, আৰু 14 নম্বৰটো একেধৰণে আহিছে যে জতুৱা ঠাঁচবিলাকৰ অৰ্থ লিখি একোটাকৈ বাক্য ৰচনা কৰা বুলি আহিছে। এতিয়া নিশ্চয় আপোনালোকে গম পালে যে পৰীক্ষাত সাধাৰণতে প্ৰশ্নবিলাক কেনেদৰে আহে বা কেনেধৰণে অহা দেখিবলৈ পোৱা যায় ব্যাকৰণৰ। এতিয়া চিন্তাৰ কোনো প্ৰয়োজন নাই, মই যিটো ভিডিঅ' প্ৰস্তুত কৰিম তাতে সমগ্ৰ এই গোটেই প্ৰশ্নকেইটাৰ উত্তৰবিলাক সেই ভিডিঅ'টোত সোমাই থাকিব। তেন্তে আমি আলোচনা মাজলৈ প্ৰথম বিভক্তি আলোচনা কৰি লওঁ, তাৰপাছত আমি পত্য আৰু জতুৱা ঠাঁচৰ বিষয়ে আলোচনা কৰিম। বিভক্তি মানে কি বা বিভক্তি সংজ্ঞা দিয়া বুলি পৰীক্ষাত খুব সঘনে প্ৰশ্নবিলাকত অহা যিহেতু দেখিবলৈ পোৱা গৈছে। যদি বিভক্তি কি বুলি আহে তেনেহ'লে লিখিব লাগিব প্ৰতিপাদিক আৰু ধাতুৰ পিছত যিবোৰ চিন যোগ হৈ বাক্যত পদস্থান নিৰূপণ কৰে সেই চিনবোৰক বিভক্তি বোলে। কোনোবাই প্ৰতিপাদিক মানে কি নাজানে, ধাতু মানে কি নাজানে, মই দি দিছোঁ ইয়াত। প্ৰতিপাদিক মানে হৈছে নাম পদৰ মূল অংশক প্ৰতিপাদিক বুলি কোৱা হয়, অৰ্থাৎ বিভক্তিহীন নাম শব্দক প্ৰতিপাদিক বুলি কোৱা হয়, যেনে মানুহ, কলম, হাত, ঘৰ, জল এইবিলাক। আৰু ধাতু মানে কি, ধাতু মানে হৈছে ক্ৰিয়াৰ মূল ৰূপক ধাতু বুলি কোৱা হয়, অৰ্থাৎ ক্ৰিয়াপদৰ বিভক্তিহীন মূল অংশক ধাতু বুলি কোৱা হয়। কৰ, খা, ধৰ, কাণ, উঠ, লিখ, দে, যা এইবিলাক হৈছে ধাতু। নেক্সট বিভক্তি দুবিধ, বিভক্তি কেইবিধ বুলি যিহেতু পৰীক্ষাত আহে তেতিয়াহ'লে লিখিব লাগিব বিভক্তি দুবিধ, শব্দ বিভক্তি, নাম বিভক্তি, ক্ৰিয়া বিভক্তি, ধাতু বিভক্তি। অৰ্থাৎ পৰীক্ষাত কেতিয়াবা শব্দ বিভক্তি বুলি নাহি নাম বিভক্তি বুলিও আহে, ক্ৰিয়া বিভক্তি নাহি ধাতু বিভক্তি বুলিও আহে, গতিকে কনফিউজ হ'ব নালাগে। দুইটা শব্দ বিভক্তি মানে নাম বিভক্তি আৰু ক্ৰিয়া বিভক্তি মানে হৈছে ধাতু বিভক্তি। প্ৰথমতে আহিছোঁ শব্দ বিভক্তি। শব্দ বিভক্তি মানে কি বা শব্দ বিভক্তি উদাহৰণ দিয়া বুলি পৰীক্ষাত প্ৰশ্ন আহে। শব্দ বিভক্তি মানে হৈছে যিবিলাক প্ৰত্যয় শব্দ প্ৰকৃতিত যোগ হৈ বাক্যৰ ভিতৰত তাৰ স্থান নিৰ্ধাৰণ কৰে তাক শব্দ বিভক্তি বোলে। শব্দ বিভক্তি 7বিধ, প্ৰথমা, দ্বিতীয়া, তৃতীয়া, চতুৰ্থী, পঞ্চমী, ষষ্ঠী আৰু সপ্তমী। আৰু সেই 7টা বিভক্তি কেনেকৈ ব্যৱহাৰ হয় মই তলত দেখাই দিবলৈ চেষ্টা কৰিছোঁ। যিহেতু বিভক্তি 7 প্ৰকাৰৰ, প্ৰথমা, দ্বিতীয়া, তৃতীয়া, চতুৰ্থী, পঞ্চমী, ষষ্ঠী আৰু সপ্তমী। এতিয়া গোটেই 7টা বিভক্তি কেনেকৈ ব্যৱহাৰ হৈছে মই ইয়াত দি দিবলৈ চেষ্টা কৰিছোঁ। প্ৰথম বিভক্তিৰ এ লাগিছে, দ্বিতীয় বিভক্তি ক, তৃতীয় বিভক্তি ৰেডি দ্বাৰা, চতুৰ্থী লৈ, পঞ্চমী পৰা, ষষ্ঠী ৰ, সপ্তমী ত। আৰু বাক্যকেইটা কেনেকৈ ব্যৱহাৰ হয় মই দেখাই দিবলৈ চেষ্টা কৰিছোঁ। মই কৈছোঁ যে ইয়াত ইমান ডিটেইলছ আমি আলোচনা নকৰোঁ, ডিটেইলছ আলোচনা কৰা ভিডিঅ' বনোৱা আছে বা প্ৰস্তুত কৰা আছে, তোমালোকে তাৰ পৰা চাই জানি ল'বা। মই জাষ্ট পৰীক্ষাত আচলতে কেনেকৈ লিখিব লাগিব সেয়েহে অলপ দেখাই আছোঁ। নেক্সট ক্ৰিয়া বিভক্তি। ক্ৰিয়া বিভক্তি যিবিলাক প্ৰত্যয় ক্ৰিয়াত যোগ হৈ তাৰ কাল আৰু পুৰুষ নিৰ্ধাৰণ কৰে তাক ক্ৰিয়া বিভক্তি বোলে। ক্ৰিয়া বিভক্তি কাল অনুযায়ী আৰু পুৰুষ অনুযায়ী মই ইয়াত চাৰ্টৰ সহায়ত দেখাই দিবলৈ চেষ্টা কৰিছোঁ। কাল অনুযায়ী মই দিছোঁ নিত্য বৰ্তমান কাল, স্বৰূপ বৰ্তমান কাল, স্বৰূপ ভূতকাল, অপূৰ্ণ ভূতকাল, সাম্ভাৱ্য ভূতকাল, ভৱিষ্যত কাল। আৰু প্ৰথম, দ্বিতীয়, তৃতীয় পুৰুষ অনুযায়ী কেনেদৰে ব্যৱহাৰ হয় তাকো মই ইয়াত দেখাই দিবলৈ চেষ্টা কৰিছোঁ, তোমালোকে ইয়াৰ পৰা চাই লিখি ল'বা। নেক্সট কাৰক। কাৰক কাক বোলে বা কাৰক কেই প্ৰকাৰৰ প্ৰত্যেকৰে উদাহৰণ দি লিখা বুলি তেনেকৈ পৰীক্ষাত প্ৰশ্ন আহে। যদি কাৰক কাক বোলে বুলি আহে তেনেহ'লে লিখিব লাগিব বাক্যৰ অন্তৰ্গত ক্ৰিয়াপদৰ লগত অন্য নামপদৰ যি সম্বন্ধ সেই সম্বন্ধকে কাৰক বোলে। অসমীয়াত কাৰক 6 প্ৰকাৰৰ: কৰ্তা, কৰ্ম, কৰণ, সম্পাদন, অপাদান, অধিকাৰণ। এতিয়া প্ৰত্যেকৰে মই দি দিছোঁ। কৰ্তা কাৰক মানে হৈছে যিয়ে কাম বা কাৰ্য কৰে তাক কৰ্তা বোলে। কৰ্তা কাৰকত প্ৰথম বিভক্তি যোগ হয়, যেনে মানুহ মৰে পবালে খাইছে। কৰ্মকাৰক, কৰ্তাই যাৰ ওপৰত ক্ৰিয়া কৰে তাক কৰ্মকাৰক বোলে। কৰ্মকাৰকত দ্বিতীয় বিভক্তি যোগ হয়, যেনে ৰামে কিতাপ পঢ়াইছে, আয়ে ভাত ৰান্ধিছে। কৰণকাৰক, কৰ্তাই যাৰ ওপৰত ক্ৰিয়া কৰে তাকে কৰণকাৰক বোলে, যেনে কৰণকাৰকত তৃতীয় বিভক্তি যোগ হয়, যেনে সীমান্তই কলমেৰে লিখিছে। সম্পাদনকাৰক, যাৰ অৰ্থে কোনো বস্তু দান কৰা হয় তাক সম্পাদনকাৰক বোলে। সম্পাদনকাৰকত চতুৰ্থী বিভক্তি যোগ হয়, যেনে ব্ৰাহ্মণলৈ দক্ষিণা। অপাদান কৰক, জ্বৰ পৰা উৎপত্তি হোৱা, ভয় পোৱা, ৰক্ষা পোৱা, আঁতৰ হোৱা বুজায় তাক অপাদান কৰক বোলে। অপাদান কাৰকত ষষ্ঠী বিভক্তি যোগ হয়, যেনে গুটি পৰা গছ হয়। ষষ্ঠী ৰ নহয় জানো, সেইকাৰণে গুটি ৰ লাগিছে। অধিকৰণ কাৰক, কৰ্তা আৰু কৰ্মই যাৰ ওপৰত ক্ৰিয়া সম্পাদন কৰে, অৰ্থাৎ ক্ৰিয়াৰ যি আধাৰ সেয়ে অধিকৰণ। অধিকৰণ কাৰকত সপ্তমী বিভক্তি যোগ হয়, যেনে সি তাৰ হাতত আছে। সপ্তমী বিভক্তি দন্তীয় ত নহয় জানো, ইয়াত দন্তীয় ত যোগ হোৱা দেখিবলৈ পাইছোঁ। পৰীক্ষাত এটা প্ৰশ্ন সঘনে আহে, সম্বন্ধবাচক পুৰুষ বিভক্তি বুলিলে কি বুজা, উদাহৰণ সহ আলোচনা কৰা বুলি আহে বা ইয়াৰ ব্যৱহাৰ সম্পৰ্কে লিখা বুলিও আহে। তেতিয়াহ'লে আমি লিখিব লাগিব সম্বন্ধবাচক পুৰুষ বিভক্তি যিবোৰ বিভক্তি কেৱল পুৰুষ অনুসৰি সম্বন্ধবাচক শব্দৰ পাছত বহে তাকে সম্বন্ধবাচক পুৰুষ বিভক্তি বোলে। আৰু ইয়াৰ ব্যৱহাৰ কেনেকৈ হয় মই 3টা পইণ্টত লিখিছোঁ। ক নম্বৰ, সম্বন্ধবাচক শব্দত দ্বিতীয় পুৰুষৰ ষষ্ঠী বিভক্তিযুক্ত পদৰ পাছত বহিলে তুচ্ছাৰ্থ সম্বন্ধবাচক পদৰ আকাৰান্তবিলাকত ৰ আৰু আনবিলাকত এৰ প্ৰত্যয় ব্যৱহাৰ হয়। মান্যাৰ্থত ৰ আৰু আনবিলাকত এৰ প্ৰত্যয় হয়, কেতিয়াবা এৰ সলনি আ প্ৰত্যয় হয়, যেনে তুচ্ছাৰ্থত তোৰ দেউতাৰ কিন্তু তোৰ আয়েৰ, তোৰ বাপেৰ। মান্যাৰ্থত তোমাৰ মাৰা। এনেদৰে ব্যৱহাৰ হয়। ১ নম্বৰটো সম্বন্ধবাচক শব্দ তৃতীয় পুৰুষৰ ষষ্ঠী বিভক্তিযুক্ত পদৰ পাছত থাকিলে সম্বন্ধবাচক শব্দৰ আকাৰান্তবিলাকৰ ক আৰু আনবিলাকৰ এৰ প্ৰত্যয় হয়, যেনে তুষাৰ্থত তাৰ ভনীয়েক আৰু মান্যাৰ্থত আপোনাৰ জেঠাক। গ নম্বৰটো সংস্কৃত মূল শব্দ পিতৃ মাতৃ আদিৰ লগত এনে প্ৰত্যয় যোগ নহয়, যেনে তোৰ পিতৃ কিন্তু পিতা মাতা আদি শব্দৰ লগত এনে প্ৰত্যয় যোগ হয়। পৰীক্ষাত যিহেতু প্ৰত্যয় ভাঙি কি প্ৰত্যয় যোগ হৈছে লিখা বুলি আমি বাৰে বাৰে অহা দেখিবলৈ পাইছোঁ। এতিয়া তাৰ আগত আমি প্ৰত্যয় কাক বোলে, প্ৰত্যয় কেইবিধ, কি কি প্ৰত্যয়ৰ সূত্ৰ লিখি উদাহৰণ দিয়া বুলিও কেতিয়াবা আহে। তেতিয়াহ'লে আমি লিখিব লাগিব প্ৰকৃতি বা মূলৰ লগত যিবোৰ বৰ্ণ বা বৰ্ণ সমষ্টি যোগ হয় নতুন নতুন অৰ্থযুক্ত শব্দৰ সৃষ্টি কৰে তাকে প্ৰত্যয় বোলে, যেনে ফুল জোকনি ফুলনি, চোৰ জোকনি চোৰণি। অসমীয়া ভাষাত প্ৰত্যয় চাৰিবিধ: কীট প্ৰত্যয়, তদ্ধিত প্ৰত্যয়, স্ত্ৰী প্ৰত্যয় আৰু বিভক্তিবাচক প্ৰত্যয় বুলি কোৱা হয়। এতিয়া কীট প্ৰত্যয়বিলাক কেনেকুৱা? ধাতু বা ক্ৰিয়াৰ মূলৰ লগত যিবোৰ প্ৰত্যয় যোগ হৈ নতুন পদ গঠন হয় তাকেই কীট প্ৰত্যয় বোলে, যেনে লেখ যোগক লিখক, কৰ যোগ ৱা কৰোৱা, খজোৱা জোকতি খজুৱতী, কাণ্ড জোকোৰা কান্দোৰা, নাচ জোকনি নাচনী, উজা জোকনি উজনি, খোজ জোকনীয়া খোজনীয়া, মৰ জোকক মৰক। এইবিলাক হৈছে কীট প্ৰত্যয়, অৰ্থাৎ ক্ৰিয়াৰ মূলৰ লগত যিবোৰ প্ৰত্যয় যোগ হয় তাক কীট প্ৰত্যয় বুলি কোৱা হয়। এতিয়া তদ্ধিত প্ৰত্যয় মানে হৈছে প্ৰাতিপদিকৰ পিছফালে যিবোৰ প্ৰত্যয় যোগ হয় নতুন শব্দৰ সৃষ্টি হয় তাকে তদ্ধিত প্ৰত্যয় বোলে, যেনে খেতি যোগক খেতিয়ক, ঘৰ যোগ অচিয়া ঘৰচীয়া, ফুল জোকাম ফুলাম, ধান জোকনি ধাননি, দয়া জোকালো দয়ালু, গাঁও জোকলীয়া গাঁৱলীয়া। ঠিক তেনেকৈ স্ত্ৰী প্ৰত্যয় নাম শব্দৰ স্ত্ৰীলিংগ বুজাবলৈ শব্দৰ পিছত যিবোৰ চিন যোগ হয় তাকে স্ত্ৰী প্ৰত্যয় বোলে, যেনে উকিল জোকনি উকিলনি, ৰান্ধ জোকনি ৰান্ধনি, ভূত জোকনি ভূতুনি, চোৰ জোকনি চোৰণি। এইবিলাক কি হয়? স্ত্ৰীলিংগ বুজাবলৈ শব্দৰ পিছত কিছুমান চিন যোগ হৈছে আৰু তাক স্ত্ৰী প্ৰত্যয় বুলি কোৱা হয়। নেক্সট বিভক্তি নাম শব্দ বা ক্ৰিয়াবাচক শব্দৰ লগত যিবোৰ চিন যোগ হৈ পদ গঠন হয় তাকে বিভক্তি বোলে, যেনে কৰ জোকা কৰা, ফুল জোকে ফুলে, ফুল জোক ইছে ফুলিছে। এতিয়া কেতিয়াবা প্ৰশ্ন আহে যে নিৰ্দিষ্টতাবাচক প্ৰত্যয় কাক বোলে বা উদাহৰণসহ নিৰ্দিষ্টতাবাচক প্ৰত্যয়ৰ বিষয়ে লিখিবলৈ আহে। তেতিয়াহ'লে আমি লিখিব লাগিব নিৰ্দিষ্টকৈ বুজাবৰ বাবে মূলতঃ বিশেষ্য পদৰ পিছত আৰু কেতিয়াবা বিশেষ্য বিশেষণ সংখ্যাবাচক শব্দ আৰু কোনো সৰ্বনামৰ পিছত যোগ হৈ কোনো বস্তু বা প্ৰাণীৰ আকৃতি প্ৰকৃতিৰ পৰিমাণ আৰু লিংগাদি নিৰ্দেশ কৰে তাকে নিৰ্দিষ্টতাবাচক প্ৰত্যয় বা নিৰ্দেশনাত্মক প্ৰত্যয় বুলি কোৱা হয়। অৰ্থাৎ নিৰ্দিষ্টতাবাচক বুলি নাহি নিৰ্দেশনাত্মক প্ৰত্যয় বুলিও আহিব পাৰে, তেতিয়াও কোনো কনফিউজ হোৱাৰ কোনো কাৰণ নাই, একেটাই। যেনে কথা চাউল কথা বুলি কওঁ, কুৰা জুই কুৰা, খন কিতাপখন, জাক চৰাই জাক, থোক কল থোক, ফেৰা চোন ফেৰা, সাজ ভাত সাজ, দল ডেকা দল। এইবিলাক হৈছে নিৰ্দিষ্টতাবাচক প্ৰত্যয়। নেক্সট 2018 চনত কেনেকুৱা ধৰণৰ প্ৰত্যয় ভাঙি কি প্ৰত্যয় যোগ হৈছে লিখা বুলি কেনেকুৱা ধৰণৰ প্ৰশ্ন আহিছিল সেই বিষয়ে আলোচনা কৰিম। 2018 চনত 19, 20 মানে 24লৈকে। 2018 চনত আহিছিল অনাহক অনাযোগ হক, ইয়াত পূৰ্ব প্ৰত্যয় যোগ হৈছে। হুৱন হুযোগন হুৱন কীট প্ৰত্যয়, আও বাট আও যোগ বাট পূৰ্ব প্ৰত্যয়, নাচনী নাচ যোগনী নাচনী কীট প্ৰত্যয়, কান্দোৰা কাণ্ড যোগোৰা কীট প্ৰত্যয়, ধৰোৱা ধাৰ যোগোৱা তদ্ধিত প্ৰত্যয়, খেতি যোগক খেত যোগী খেতি, এইটো হৈছে তদ্ধিত প্ৰত্যয়। এতিয়া 2019 চনত আহিছিলে বিহুৱা জুইকুৰা হুৱন নদিয়াল মগনীয়াৰ ৰোৱনী খুলীয়া, এইকেইটা আহিছিলে 2019 চনত। আৰু 2020 চনত আহিছিলে এইকেইটা ৰণুৱা উজনি জিৰণীয়া পতিয়ন মগনীয়াৰ বেগাই সাধুতা গাঁৱলীয়া খেতি, এইকেইটা আহিছিলে 2020 চনত। মই ইয়াৰ ধুনীয়াকৈ ছল্ভ কৰি দিছোঁ, নোট কৰি ল'লে ভাল হ'ব। তাৰপাছত 2021 চনত নাই অহা, 2022 চনত। 2022 চনত এইকেইটা আহিল বুলি দেখা পোৱা গৈছিলে, খেতিয়ক শাওন, কিছুমান প্ৰায় ৰিপিট হোৱা দেখিবলৈ পোৱা গৈছে। গোটেইকেইটা 18ৰ পৰা যদি আমি 24লৈকে চাওঁ তেনেহ'লে কিছুমান ৰিপিটেড বাৰে বাৰে আহি থকা কিছুমান ইয়াত দেখিবলৈ পাইছোঁ আমি। ঠিক তেনেকৈ 23ত এইকেইটা আহিছিলে চমহীয়া ধানতলী যুঁজাৰু পলৰীয়া পাগলী ৰসাল হুৱন সাৰুৱা দেখনীয়া। ঠিক তেনেকৈ 24ত পনীয়া লেখাৰু সমজুৱা হাঁহিয়াল গল্পাকাৰ গৰিয়াল খাৱৰীয়া জোনাকী পঢ়ুৱে এইকেইটা আহিছিলে 2024 চনত। এতিয়া আহিছোঁ আমি জতুৱা ঠাঁচ বা খণ্ড বাক্য, একেবাৰে লাষ্ট টপিকটো। কেতিয়াবা পৰীক্ষাত আহে যে জতুৱা ঠাঁচ বা খণ্ড বাক্য মানে কি বুলিও আহে, কেতিয়াবা আকৌ অৰ্থলিখি বাক্য। আমি প্ৰশ্ন পেপাৰখন প্ৰায় অৰ্থলিখি বাক্য ৰচনা কৰাই পাইছিলোঁ, তথাপিতো কিন্তু কেতিয়াবা জতুৱা ঠাঁচ বুলিলে কি বুজা বা খণ্ড বাক্য বুলিলে কি বুজা আহে। জতুৱা ঠাঁচ বা খণ্ড বাক্য একে, মনৰ ভাৱ প্ৰকাশ কৰিবলৈ পৃথিৱীত যি সুকীয়া ধাৰণা আছে তাকে জতুৱা ঠাঁচ বা খণ্ড বাক্য বুলি কোৱা হয়, যেনে আলাসৰ লাৰু, খাই পাতফলা ইত্যাদি। এতিয়া 2018 চনৰ পৰা 2024 চনলৈকে কেনেকুৱা ধৰণৰ জতুৱা ঠাঁচ বা খণ্ড বাক্য আহিছিল, মই মাত্ৰ ইয়াত ব্ৰেকেটত অৰ্থটোহে দিবলৈ চেষ্টা কৰিছোঁ, বাক্যটো নিজেই অৰ্থটো চাই প্ৰয়োগ কৰিলে হ'ল। কলা ফুল মানে হৈছে সৌভাগ্য উপস্থিত হোৱা, কাণে কাণমাৰি মানে টনাটনি, গা টঙা মানে সুস্থ হৈ উঠা, চকু চৰহা মানে আন উন্নতি দেখিব নোৱাৰা, উৰুলি পুঙা মানে হৈছে শান্তিত নোহোৱা, মুখ বজোৱা মানে হৈছে কাজিয়া কৰা। ঠিক তেনেকৈ 2019 চনতো তেনেধৰণৰ কিছুমান জতুৱা ঠাঁচ আহিছে, কিছুমান কিন্তু ৰিপিটেড হৈছে 2018 চনত, 2020 চনত এইকেইটা আহিছে। ধৌতে খৰমৰা, কাণ বাগৰা, গুৰ মাৰি গংগাত পেলোৱা, শালৰ মাজত শিঙি, চকুৰ মণি, পেটে ভাতে খা, নাদৰ ভেকুলী, সোণৰ হোলেং। আৰু 2022 চনত আহিছে চকু চৰহা, নপতা ফুকন, পানী তলকাইত, লেকলো পৰুৱা, হাত বিহুৰ হয়াকণি, হাত দীঘল। 2023 চনত আহিছে কপালৰ ঘাম মাটি পেলা, চকুত ধূলি মাৰ, টোপাই বুৰ মাৰ, হাৰত বনগজা, চকুৰ ভেকুলী, বগলী ভেকুত, 19ত বা ওলাও। 2024 চনত আহিছে কথা চহকী, গা গধুৰ, ঘৰগুণা, চকুৰমণি, ধৌতে খৰমৰা, দাঁতে উঠে নলগা, মাটি মানুহ, জাউতি যোগীয়া, এইবিলাক আহিছে 2024 চনত। গতিকে ভাবিছোঁ, আশা ৰাখিছোঁ যে আজি ভিডিঅ'টোৱে আপোনালোকক নিশ্চয় লাভৱান কৰিছে বুলি। তেন্তে ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ, ধন্যবাদ।